বোকাজানত সাফাই কর্মীসকলৰ দ্বাৰা এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত। যোৱা 11 ফেব্ৰুৱাৰীত বোকাজান মহকুমা অন্তৰ্গত হৰিজন সুপাৰ মাৰ্কেটৰ চৌহদত এখন জৰুৰী তথা গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত কৰা পৰিলক্ষিত হয়। সভাখন আহ্বান কৰাৰ মূল উদ্দেশ্যটো আছিল যে বছৰ বছৰ ধৰি বোকাজানৰ চাফাই কৰ্মচাৰীসকলে মাহেকীয়া বেতন তথা আন আন সুবিধাসমূহৰ পৰা সম্পূৰ্ণৰূপে বঞ্চিত হৈ থকাৰ কথা জানিবলৈ দিয়ে। কৰ্মচাৰীসকলে কাৰ্বি আংলং চাই প্ৰসাহিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তুলিৰাম ৰঘক অনুৰোধ জনায় যে তেখেতসকলে পাবলগীয়া প্ৰাপ্য অনুদানৰ লগতে চৰকাৰী আঁচনিসমূহ মুখ খোলাই দিবৰ বাবে। লগতে কৰ্মচাৰীসকলৰ বাবে বিশুদ্ধ খোৱা পানী ব্যৱস্থা, ভূমি পতা সুনিশ্চিত কৰি দিবলৈকো কাটৰ আহ্বান জনাইছে সংবাদ মাধ্যমৰ জৰিয়তে। উক্ত সভাখনত মুখ্য অতিথি হিচাপে সদৌ অসম চাফাই কৰ্মী অনুসূচিত জাতি ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি ভীম বাস্পৰ আৰু লংকাৰ অনুসূচিত জাতিৰ জিলা সভাপতি ভোলু বাস্পৰ উপস্থিত থকা পৰিলক্ষিত হৈছে। বোকাজানৰ পৰা হেৰল্ড হান্সিৰ সহযোগত বুধেশ্বৰ তেৰণ ৰিপৰ্ট নিউজ 7 নৰ্থ ইষ্ট। মই ভীম বাস্পৰ, চাফাই কৰ্মচাৰী জাতিৰ ষ্টেট প্ৰেচিডেণ্ট। মই অসমৰ 28 ডিষ্ট্ৰিক্ট ভিজিট কৰিছোঁ। প্ৰত্যেক ডিষ্ট্ৰিক্টত যাই আমাৰ যিমান চাফাই কৰ্মী আছে সিহঁতৰ লগত মই অৱেৰনেছ কেম্পো কৰোঁ আৰু প্ৰব্লেম কি আছে সেইবিলাক মই এড্ৰেছ কৰোঁ। তো আমাৰ ইয়াতে বোকাজানৰ মেইন সমস্যা হ'ল আমাৰ চাফাই কৰ্মী। এই 5 বছৰ কাম কৰাৰ পাছতো মিউনিচিপালিটিত 5 বছৰ কাম কৰি 3 কৰোৰৰ ওপৰত পইচা এতিয়াও ডিউ আছে, মানে এতিয়াও এই পইচা ক্লিয়াৰ হোৱা নাই। যদি আমাৰ চাফাই কৰ্মী 5 বছৰকৈ যদি দৰমাই যদি নাপায় তেনেহ'লে ঘৰটো কেনেকৈ চলিব, এইটো আমাৰ জটিল সমস্যা আহিব। তাৰ কাৰণে মই গুৱাহাটীৰ পৰা ইয়াতে আহিলোঁ। ছেকেণ্ড, আমাৰ চাফাই কৰ্মী ইয়াতে যিমান অনুসূচিত জাতি ফেমিলি আছে সিহঁতৰ চিডুল কাষ্ট চাৰ্টিফিকেট নাপায়, কাষ্ট চাৰ্টিফিকেট নাপায়। থাৰ্ড, যিবিলাক ক'ভিডত কাম কৰিছিল সেইবিলাকক হঠাৎ ওলাই দিল, কিন্তু আগত ক'ত বা ইনগেজ কৰিব এনেকুৱা আশ্বাসন দিয়া নাই। ফোৰ্থ, আমাৰ ৰাজ নাৰায়ণ বাজপৰ D2 ITI কলেজত কাম কৰি আছিল, পাৰ্মানেণ্ট ৰেগুলাৰ এমপ্লয় আছিল, সেই ঢুকাই গ'ল। কিন্তু এতিয়াও ডিপাৰ্টমেণ্টৰ যি পইচা পাব লাগে একো পইচা পোৱা নাই। এনেকালৈ আমাৰ চাফাই কৰ্মী যিমান আমাৰ ইয়াতে ফেমিলি আছে সিহঁতলৈ অলপ পাৰ্চেলিটি হৈ আছে আৰু যিবিলাক আঁচনি পাব লাগে এইবিলাক নাপায়। তাৰ কাৰণে মই ইয়াতে আজি বোকাজান আহিলোঁ। আৰু আমাৰ ইয়াতে ডিমাণ্ড আছে যে অতি সোনকালে ইয়াতে পানীৰ ব্যৱস্থা দিব লাগে। পানীৰ যেনেকৈ আমাৰ অশোক সিংগল ডাঙৰীয়া কৈ থাকে জল মিছন, কিন্তু ইয়াতেতো ফ্লপ আছে এই মিছনটো, সেইকাৰণে পানীৰ ফেচিলিটিটো দিব লাগে। ছেকেণ্ড, ইয়াতে সেই এটা বিল্ডিং প্ৰজেক্ট আনিব লাগে। আমাৰ যিমান চাফাই কৰ্মী আছে ইয়াতে ভাল এটা বিল্ডিং বনাই, এনেকুৱা বহুত স্কিম আছে কিন্তু গুৱাহাটীৰ পৰা একো স্কিম ইয়াতে নাই, এই স্কিমবিলাক আহিব লাগে। থাৰ্ড, আমাৰ ডিমাণ্ড হ'ল যে কাষ্ট চাৰ্টিফিকেট খুব ইজিয়েষ্ট ৱেত আমাৰ কাউঞ্চিলৰ পৰা আমাৰ চাফাই কৰ্মী অনুসূচিত জাতিবিলাকক দিব লাগে। কিয়, যদি আমাৰ লগত কাষ্ট চাৰ্টিফিকেটে নাপায় নাথাকে তেনেহ'লে আমি কেনেকৈ আঁচনি পাম? তো আমজন বোলে সচ বোলে তো এইকাৰণে আমি কৈছোঁ যে আমাক হিমন্ত বিশ্ব শৰ্মাক আমি CM বনাই দিলোঁ, আমি নৰেন্দ্ৰ মোদীকো PM বনাই দিলোঁ, কিন্তু আমি লাষ্টত 0 হৈ আছোঁ। সেইকাৰণে আমাৰ কথা আছে যে আমাক এতিয়া ক'ভিড ৱাৰিয়াৰ কলে নহ'ব, আমাৰ লগত গ্ৰাউণ্ডত আহি কাম কৰিব লাগিব। নহ'লে আমি অহা যে মিউনিচিপেল ইলেকশ্যন আছে অসমত, এইটো একবাৰে বয়কটটো নকৰিম। আমি আমাৰ যিমান চাফাই কৰ্মী আছে যাব, ভোট দিব যাব EVMত, কিন্তু নন অফ দ্য এবভ অপশ্যনত দিব, মানে আমি